নমস্কাৰ স্বাগতম জনাইছো আপোনালোকে চাইছে লাইভ আৱাৰ আজি মণিপুৰত প্ৰধানমন্ত্রী মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা মণিপুৰৰ হিনগংগাত পিএমৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা দিনৰ 11 বজাত মণিপুৰত উপস্থিত হ'বহি পিএম মোদী বিজেপিৰ প্ৰাৰ্থী হৈ নিৰ্বাচনী প্ৰচাৰ চলাব প্ৰধানমন্ত্রী গৰাকীয়ে প্ৰধানমন্ত্রীৰ অসম আগমণৰ সময়ছোৱাত ক্ষমা কৰিব প্ৰধানমন্ত্রীৰ আগমণৰ সময়ছোৱাতে মণিপুৰ বন্ধৰ ঘোষণা কৰিছে কৰকমে মোদী উপস্থিত থকা সময়লৈকে মণিপুৰ বন্ধৰ ঘোষণা কৰা হৈছে মণিপুৰ দুটাকৈ পৰ্যায়ত হ'ব ভোটগ্ৰহণ 28 ফেব্ৰুৱাৰী আৰু 5 মাৰ্চত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ সেইবাবে বিজেপি প্ৰাৰ্থী হৈ প্ৰচাৰ চলাবলৈ আজি মণিপুৰলৈ আহিব প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী দিনৰ 11 বজাত তেওঁ আহি উপস্থিত হ'বহি মণিপুৰত আৰু মণিপুৰৰ হিনগংগাত প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে দিনৰ 11 বজাত মোদীৰ আগমনক লৈ এতিয়া সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে আৰু ইতিমধ্যে মণিপুৰৰ দুটাকৈ পৰ্যায়ত হ'ব ভোটগ্ৰহণ 28 ফেব্ৰুৱাৰী আৰু 5 মাৰ্চত অনুষ্ঠিত হ'ব এই ভোটগ্ৰহণ বকুল সুরাং গুরু সরবরাহকারী বিরুদ্ধে আরক্ষীর অভিযান অভিযানের দুখনকৈ টাটা ম্যাজিক দুখন মহিন্দ্রা ডিআই বাহনের পর জব্দ হয়েছে 28টা গরু আরক্ষীর জালত 5টা সরবরাহকারী দ্বিতীয় লোকেজন রাজু রাভা আফজল হক আসাতুল হক মোহাম্মদ হামিনুল ইসলাম জাহানুদ্দিন আহমেদ পর মেঘালয় নি থাকা অবস্থাত বকুর জারি হাতত গাড়ি সহ গরুকেটা উদ্ধার করেছে বকু আরক্ষী পুনর্বার জানাইছো যে বকুল সুরাং গুরু সরবরাহকারীর বিরুদ্ধে আরক্ষীর অভিযান অব্যাহত আছে অভিযানের দুখনকৈ টাটা ম্যাজিক দুখন মহিন্দ্রা ডিআই বাহনের পর 28টা গরু জব্দ করা হয়েছে আরক্ষী জালত পৰিছে 5টাকৈ সরবরাহ করে দুটা লোক কেজন হৈছে রাজু রাভা আফজল হক আসাদুল হক মোহাম্মদ হামিদুল ইসলাম জাহানুদ্দিন আহমেদ সরভোগত পথ দুর্ঘটনা দুজন যুবক নিহত ট্রাকে পিছফালের পর মহতিয়াই নিলে বাইক আরোহীক চকা বাউসীর 31 নম্বর রাষ্ট্রীয় ঘাইপথত সোমবার সন্ধ্যা সংঘটিত হওয়া শোকাবহ পথ দুর্ঘটনা নিহত যুবক দুজন সঞ্জীব পাল আর মৃত্যুঞ্জয় মিত্র পাতিলাদহার সমীপর খুলসাইগুড়ির পর বরপেটা রোড অভিমুখে আহি আছে দুর্ভোগীয়া যুবক দুজন খুলসাইগুড়ি বিয়া খাবলে গৈছে যুবক দুজন আর নিহত সঞ্জীব পালর ঘর হয়েছে উদালগুড়ির সমীপর খৈরাবাড়ী আর মৃত্যুঞ্জয় মিত্রর ঘর হয়েছে বাক্সার গোরেশ্বরত মাজুলীর এবাহাত আছে গড় সন্ত্রাস কাজিরঙ্গার পর অহা হাতিয়ে খেদিব পৰা নাই মাজুলীর চর চাপরি অবস্থান করা গড়ট বন বিভাগে ট্রেঙ্কুলাইজ করব নারে মাজুলীর দুর্গম চাপরির অবস্থান করে আছে গড়টে বিগত দুমাহ ধরে মাজুলীর মুক্ত বিচরণ করে আছে গড়ে মাজুলীর বন বিভাগে নানা ধরনের কৌশল অবলম্বন করে সফল হব পৰা নাই গড়ট সন্দর্ভত ইতিমধ্যে বিশেষজ্ঞর দলে দাখিল করেছে প্রতিবেদন কাজিরঙ্গার পর অহা লক্ষ্মীপ্রসাদ আর হরিপ্রসাদ নামের হাতী দুটাই 17 ফেব্রুয়ারির পর গড় খেদার কামত নিয়োজিত হয়ে আছে যদিও সফল হওয়া নাই সোমবার বিয়লি গড়ট বন বিভাগের লোকে প্রত্যক্ষ করে যদিও বনকর্মীলে শোচালয় গড়টে মাজুলীর অবস্থান করা গড়ট খেদার ব্যর্থ হওয়ার মূল কারণ মাজুলীর বন সংমণ্ডলত পর্যাপ্ত কর্মীর অভাব যা এক তারিখে এই ফেব্রুয়ারি মাসের এক তারিখে ডক্টর খনিম সাংমাই তিনচুকিয়ার পর আসছিলেন আহি তখেতে দুদিন ইয়াত থাকিলে মাজুলীত থাকি পেলে মাজুলীর বিভিন্ন ল্যান্ডস্কেপটো তখেতে স্টাডি করলে তখেতে কৈছে যে এই ল্যান্ডস্কেপর সাধারণত ট্রেঙ্কুলাইজ করবর ব্যবস্থা অল্প কমতি কম যেহেতু ইয়াতে গধুর গাড়ি যাব নয় বা কেসটো লই যাব নয় আর ট্রেঙ্কুলাইজ করলে এটা নির্দিষ্ট পিরিয়ডের ভিতর উইদিন 30 বা 35 বা 45 মিনিটের ভিতর গোটে প্রক্রিয়াটা শেষ করব মানে কেস করব তাক কেজত ভরাব লাগবে তাক আনিব লাগবে সেখানে এই পিরিয়ডটির ভিতর এই ল্যান্ডস্কেপত গিয়ে পেলায় তেনেকুয়া কাম তো করবরা না যাব বলে তখন আমাকে জানাইছে আর সেই মতো ধরো আমি এটা ট্রেঙ্কুলাইজ করব ব্যবস্থাটা করবরা নাই তাক
ইফালে আমি জানাইছো এটা গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটী মহানগৰীত ডুবিতৰা গুলিৰ ব্যৱহাৰ মৃত্যু অস্ত্ৰৰ ঠাইত ডুবিতৰা গুলি নিহত হৈছে অবদেশ কুমাৰ যাদৱ নামৰ এজন ব্যৱসায়ী সোমবাৰে নিশা ছাত্ৰীবাৰীত সংঘটিত হৈছিল এই গুলি চালনাৰ ঘটনা গোপাল মেনচন এপাৰ্টমেণ্টৰ সমীপত এই ঘটনাটি সংঘটিত হয় বাইকত অহা দুই দুৰ্বৃত্ত ব্যৱসায়ীজনলৈ গুলি চালনা কৰিছিল সোমবাৰে নিশা 8:30 সংঘটিত হৈছিল এই ঘটনাটি ঘটনাস্থলীতে বাইক আৰু মোবাইল এৰি পলায়ন কৰে দুই দুৰ্বৃত্তই জব্দকৃত পালচাৰ বাইকৰ নম্বৰ AS13D4033 কিন্তু আৰটিঅ'ৰ তথ্য অনুসৰি বাইকখনৰ নম্বৰ প্লেট আছিল ভুৱা অস্ত্ৰধাৰী দুৰ্বৃত্ত দুটাৰ এটা হেলমেট আৰু আনটোৱে মাস্ক পৰিধান কৰি আহিছিল দুৰ্বৃত্তৰ গুলীত গুৰুতৰভাৱে আহত হৈছিল অবদেশ কুমাৰ যাদৱ আঠগাঁও মাৰোৱাৰী হস্পিটেলত ভৰ্তি কৰা হৈছে যদিও মৃত্যু সাৱটিলৈ যাদৱে গোপাল মেনচন এপাৰ্টমেণ্টৰ তৃতীয় মহলাত বাস কৰিছিল অবদেশ কুমাৰ যাদৱে ঘৰলৈ অহাৰ পথতে দুৰ্বৃত্তই আক্ৰমণ কৰিছিল যাদৱক অবদেশ যাদৱে কাপোৰ ট্ৰান্সপৰ্টেশ্যন আৰু নুডলছৰ ব্যৱসায় কৰিছিল চাৰি সন্তানৰ পিতৃ আছিল অবদেশ কুমাৰ যাদৱ অবদেশ যাদৱৰ ভাতৃকো হত্যা কৰা হৈছিল বিহাৰত তিনি বছৰ পূৰ্বে আৰু এই মুহূৰ্তত আমি পুনপুটি সম্প্ৰচাৰলৈ আছো ভাস্কৰ হাজৰিকা আছে আৰু পুৱাৰ পৰা ভাস্কৰ সন্দৰ্ভত সেউজীয়া খবৰ আমাক জনাই আছে ভাস্কৰ আমি পুনৰ আপোনাৰ কাষলৈ আহিছো আৰু এগৰাকী ব্যৱসায়ীক নিৰ্মমভাৱে নিষ্ঠুৰভাৱে হত্যা কৰি পলায়ন কৰিছে দুই দুৰ্বৃত্তই বাইক এখন থৈ গৈছিল যিটো বাইক পেলাই থৈ গৈছিল গতিকে এইখনৰ ফলত আৰু সেউজীয়া কি কি আপডেট আপুনি এই মুহূৰ্তলৈকে লাভ কৰিছে আমি জানিব বিচাৰিম চাক ৰশ্মিতা এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী বুলি ক'ব লাগিব কাৰণ ইয়াৰ পূৰ্বে মই পোনপটীয়া সম্প্ৰচাৰত কৈছোঁ তেওঁ বিহাৰ যদিও বাসিন্দা আচলতে ইয়াতে তেওঁ সৰুৰে পৰা ইয়াত আছিলে আৰু ইয়াত তেওঁ অকল যে গুৱাহাটীতে নহয় তেওঁ মণিপুৰ ইম্ফলত তেওঁ ব্যৱসায়ী আছিলে কাপোৰৰ ব্যৱসায়ত তেওঁ প্ৰতিষ্ঠিত আছিলে গতিকে সেই ব্যৱসায়ত যি প্ৰতিষ্ঠিত ব্যৱসায়ীৰ বাবে যিটো তেওঁৰ নাম আছিলে গতিকে তেনেক্ষেত্ৰত হয়তো সন্দেহ কৰা হৈছে সেই যিটো বৃহৎ সম্পত্তিৰ গৰাকী আছিলে গতিকে সেই সম্পত্তিৰ গৰাকীৰ হোৱা বাবেই আচলতে কাল হ'লে কেনেকৈ বহু প্ৰশ্ন আহি পৰিছে তাৰ মাজতেই আন এটা প্ৰসংগ আহি পৰিছে তেওঁ যিহেতু ভাতৃক 5 বছৰ পূৰ্বে হত্যা কৰা হৈছিল বিহাৰত গতিকে সেই আচলতে সেই দিশটো বা সেই লিংকটো আচলতে ইয়াত আছে নেকি সেই দিশটো বা সেই প্ৰশ্নটো আহি পৰিছে ইয়াত কিন্তু যি নহওক এনেকুৱা ছাত্ৰীবাৰী মই যিটো স্থানত আছোঁ অতি ব্যস্ত অঞ্চল সেই ব্যস্তপূৰ্ণ অঞ্চলত এগৰাকী ব্যৱসায়ীক ঘৰৰ সন্মুখত বাইকত আহি মুকলি গৈ অস্ত্ৰধাৰী যুৱকে দুই জাৰিকৈ গুলিয়াই হত্যা কৰি যোৱা ঘটনাই কিন্তু অতি সহজভাৱে ল'ব পৰা নাই মহানগৰবাসীয়ে প্ৰতিজন মহানগৰবাসী প্ৰতিজন আৱাসীকে আচলতে এই মুহূৰ্তত নিজৰ নিৰাপত্তাক লৈ আচলতে প্ৰশ্ন তুলিছে আৰু সেইটো স্থান যিটো স্থানত আচলতে গুলিয়াইছিল আমি পূৰ্বেও দেখুৱাইছোঁ এতিয়াও মই দেখুৱাইছোঁ এই মুহূৰ্তত তেওঁৰ বাওঁফালে এইটো ঘৰৰ পৰা যিটো আৱাসিক তেওঁ যে ঘৰ আৰু তাৰ সন্মুখত এইটো স্থান এই স্থানত তেওঁক গুলিওৱা হৈছিল আৰু গুলিয়াই আচলতে সেই দুৰ্বৃত্ত দলটো পলাই চাবলৈ চেষ্টা কৰিছিল যদিও স্থানীয় লোকসকল যেতিয়া ওলাই আহিছিলে তেওঁলোকে বাইক আৰু হেলমেট লগতে নিজৰ মোবাইল ফোন পেলাই থৈ ইয়াৰ পৰা পলায়ন কৰিছিলে আৰু পলায়ন কৰি এই মুহূৰ্তলৈ আচলতে তেওঁলোকৰ কোনো ধৰণৰ সংক্ষুব্ধ উলিয়াব পৰা নাই যদিও বা আচলতে CCTV ভিজুৱেল নিৰীক্ষণ কৰিছে কাৰণ NDGB GPCক এটা কথা কৈছে যে তেওঁলোকে তথ্য লাভ কৰিছে যদিও তদন্ত সাৰিত আচলতে তেওঁলোকে কোনো ধৰণৰ তথ্য দিব বিচৰা নাই কিন্তু কথাটো হৈছে এটা সাধাৰণ কথা নহয় কাৰণ এনেকৈ ধৰণৰ এটাৰ পাছত আনটো অপৰাজিত ঘটনা গুৱাহাটীত সংঘটিত হৈ যাব এজনৰ পাছত আনজন ব্যৱসায়ীৰ পৰা আৰম্ভ কৰি প্ৰতিষ্ঠিত ব্যৱসায়ীয়ে হওক বা নাম থকা ব্যক্তিয়ে আচলতে নিজৰ মৃত্যুক খাব দিব লগা হ'ব তাৰ পাছত আচলতে মহানগৰবাসীয়ে প্ৰতিবাৰৰ দৰে আচলতে যি তদন্ত প্ৰক্ৰিয়া চলাই তেওঁলোকে সফল অভিযান চলাব কিন্তু তাৰপাছত পুৰা আকৌ একেই ধৰণৰ ঘটনা সংঘটিত সেয়া কিন্তু সহজভাৱে ল'ব পৰা নাই প্ৰতিজন মহানগৰে সকলোৱে বিচাৰিছে স্থায়ী সমাধান লাগক এনেকুৱা ধৰণৰ ঘটনা যে দূৰাই সংঘটিত নহওক যে পূৰ্বৰ ধৰণৰ যি গুৱাহাটীৰ যি পৰিৱেশ মাজত যি ধৰণৰ পৰিৱেশ আছিলে আচলতে কোনো ধৰণৰ চিন্তা নোহোৱাকৈ আচলতে নিশাৰ ৰাজপথত মানুহ ঘূৰিব পাৰিছিলে সেই ধৰণৰ পৰিৱেশ যেন ঘূৰি আহক সেয়া বিচাৰিছে কাৰণ আজিৰ তাৰিখত নিশা গুৱাহাটী ৰাজপথ কোনোপধ্যে সুৰক্ষিত নহয় নিশাটো বাদেই দিলোঁ আমি দিনৰ পোহৰত যেন কোনোপধ্যে আচলতে গুৱাহাটী মহানগৰী ৰাজপথ সুৰক্ষিত নহয় কাৰণ ধাৰাবাহিক এটাৰ পাছত আঠটো এনেকুৱা ধৰণৰ গুলীচালনা ঘটনা সংঘটিত হৈছে চুৰি কাৰ্য হওক ডকাইতি হওক লুণ্ঠন হওক এনেকুৱা ধৰণৰ যি ঘটনা সেই ঘটনা কিন্তু উদ্বেগজনকভাৱে বৃদ্ধি পাব ধৰিছে কিন্তু কথাটো হৈছে এই ধৰণৰ ঘটনা বৃদ্ধি পোৱাৰ পাছতো মই আকৌ কৈছোঁ মহানগৰ আৰক্ষীয়ে যদিওবা বহু ক্ষেত্ৰত সফল অভিযান চলায় তাৰপাছত কিন্তু বহু ক্ষেত্ৰত তেওঁলোকৰ বিফলতাই কিন্তু এনেধৰণৰ বহু ধৰণৰ লোকে মৃত্যুক খাব দিব লগা হয় আৰু এই যি ঘটনা সংঘটিত হ'ল তাৰপাছত কিন্তু ইয়াৰ প্ৰতিজন ইয়াৰ আৱাসিক যথেষ্ট শংকা হৈ পৰিছে যথেষ্ট ভয় খাইছে তেওঁলোকে ভয় খাবলৈ ধৰিছে কাৰণ যিহেতু এনেকুৱা ধৰণৰ যেতিয়া ব্যস্ত অঞ্চলত এনেকুৱা ধৰণৰ ঘটনা গধূলিত সংঘটিত হ'ব তেতিয়া তেওঁলোকৰ নিৰাপত্তাক লৈ যথেষ্ট প্ৰশ্ন আহি পৰিব মই যথেষ্ট লোক আছে মই তেওঁলোকৰ কাষলৈ যাম আপুনি ইয়াৰে নহয় জানো ইয়াৰে মানুহ আপোনাৰ
এটা ব্যস্ত অঞ্চল, বহুত লোক থাকে ইয়াত। তেনেক্ষেত্রত যেতিয়া এনেদরে সন্ধিয়া এজন ব্যক্তিক মারি থৈ যাব, আপোনাৰ মোৰ সকলোৰে আচলতে সুৰক্ষাক লৈ প্ৰশ্ন আহিব, ভয় হ'ব নিশ্চয়। 100% ভয়টো আছেই দেখোন। কিন্তু এনেকুৱা ধৰণৰ এটা ব্যস্ত অঞ্চল কেনেদৰে সম্ভৱ, কাৰণ এনেকুৱা ঘটনা এতিয়া কি ক'ব পৰা যায়, সুৰক্ষাক লৈ প্ৰশ্ন তুলিব। 100% হয়, এনেদৰে আচলতে প্ৰতিজন ইয়াত আৱাসীয়ে বিচাৰিছে যে সুৰক্ষা দিয়ক, কাৰণ তেওঁলোকে পূৰ্বেও আৰক্ষীক আবেদন কৰিছিলে যে এইটো অঞ্চল যিটো এটা ব্যস্তপূৰ্ণ অঞ্চল, তাত তেওঁলোকে CCTV ভিজন বিচাৰিছিলে, লগতে ষ্ট্ৰীট লাইটৰ ব্যৱস্থাৰ বাবে তেওঁলোকে আবেদন জনাইছিলে। যদিও বা ষ্ট্ৰীট লাইট হ'ল, কিন্তু এতিয়াও ইয়াত CCTV ব্যৱস্থা নহ'ল। কতোবা যদি CCTV ব্যৱস্থা থাকিলে হয় নিশ্চয়কৈ দুৰ্বৃত্ত প্ৰয়াত কৰাত বহু পলম নহ'ল হয়, বা হয়তো এনেকুৱা ধৰণৰ দুষ্কাৰ্য কৰিবলৈও সাহস নকৰিলে হয়। গতিকে তেনেক্ষেত্ৰত যি ধৰণে CCTV ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, সেইধৰণৰ CCTV ব্যৱস্থা নাই। গতিকে CCTV ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে, মই আৰু বহু লোক আছে, মই তেওঁলোকৰ কাষলৈ যাম, তেওঁলোকৰ পৰা আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম। আপুনি ইয়াৰে নেকি? নহয়, কিন্তু কথাটো হৈছে ঠিক নহয়, আপুনি মহানগৰীবাসী যিহেতু আটাইক গুৱাহাটীতে বাস কৰে, এই এনেকুৱা এটা ব্যস্ত অঞ্চল ছাত্ৰীবাৰী এটা আৱাসিক এলেকা, ইয়াতে যেতিয়া সন্ধিয়া এজন ব্যক্তিক এটা বাঢ়ি যাব, তেন্তে মহানগৰীবাসী হিচাপে বিশ্ব নিৰাপত্তাক লৈ আপুনি হয় ময়ো তাৰমানে ইয়াৰে মানুহ নহয়, কিন্তু গোটেইখিনি বস্তু বুজি পোৱা নাই। এতিয়া নিৰাপত্তাটো ঠিকে থাকিলে এনেকুৱা নহ'ল, নহ'লহেঁতেন যে আচলতে প্ৰতিজন হস্পিটেল, প্ৰতিজন ব্যক্তি, প্ৰতিজন লোকেই আচলতে ভয় খাইছে। ভয় খোৱাটো স্বাভাৱিক কথা, কাৰণ এনেকুৱা ধৰণৰ ঘটনা সঘনাই যি সংঘটিত হ'ব ধৰিলে স্বাভাৱিকতে ভয় খাব। আৰু মই এই মুহূৰ্তত আহি সেই স্থান পাইছোঁ যিটো স্থানত সেই দুই দুৰ্বৃত্তই আচলতে বাইকখন এৰি পলায়ন কৰিছিলে, হেলমেট এৰি পলায়ন কৰিছিলে, ইয়াতে মোবাইলটো তেওঁলোকে এৰি পলাইছিলে। আৰু ইতিমধ্যে আৰক্ষীয়ে সেই বাইকখন উদ্ধাৰ কৰি সেই বাইকখন লৈ গৈছে, আৰু হেলমেটটো লগতে এটা খালী কাৰ্টিজ যি তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু এইখিনিত যেতিয়া তেওঁলোকে পলাই গৈছিলে, সেই সময়ত ইয়াৰ যিসকল স্থানীয় লোক তেওঁলোকে প্ৰত্যক্ষ কৰিছিলে, কিন্তু কথাটো হৈছে হাতত যিহেতু মাৰণাস্ত্ৰ আছিলে, তেতিয়া তেওঁলোকক সাহস কৰা আছিলে, গতিকে তেওঁলোকে ঘৰৰ ভিতৰত সোমাবলৈ বাধ্য হৈছিল। কিন্তু এইটো স্থানেৰে আচলতে তেওঁলোকে পলাই গৈছিলে। মোৰ পিছফালে যিটো ৰাস্তা আপুনি দেখিবলৈ পাইছে এই মুহূৰ্তত, সেই পথেৰে দুই দুৰ্বৃত্ত পলাই যাবলৈ সক্ষম হৈছিল। কিন্তু কথাটো হৈছে এই মুহূৰ্তলৈ সেই দুই দুৰ্বৃত্তৰ কোনো ধৰণৰ সন্ধান নাই। কিন্তু ইয়াৰ যিসকল স্থানীয় লোক আছে, আমাৰ শিলোভে তেওঁলোকে প্ৰত্যক্ষ কৰিছিলে, কিন্তু তেওঁলোকৰ উপায়বিহীন হৈ পৰিছিলে, কাৰণ হাতত উদ্ধত মাৰণাস্ত্ৰ লৈ যেতিয়া তেওঁলোকে দৌৰি গৈছিলে, হয়তো ভয় খাইছিলে যে তেওঁলোকেও ক'ৰবাত গুলিয়াব নেকি। তেওঁলোকে গম পাইছিলে যে কাৰোবাক গুলী আহিছিলে, কাৰণ তেওঁলোকে গুলি শব্দ শুনিছিলে, দুটাকৈ গুলি শব্দ তেওঁলোকে শুনা পাইছিলে, শুনা পাই যেতিয়া ওলাই আহিছিলে সেই দৃষ্টাংশ প্ৰত্যক্ষ কৰিছিলে, কিন্তু কোনেও আচলতে তেওঁক সহায় কৰিব পৰা নাছিল, বা সেই দুৰ্বৃত্ত কৰায়ত্ব কৰিব পৰা সাহস গোটাব পৰা নাছিল স্বাভাৱিকতে, কাৰণ যেতিয়া হাতত এগৰাকী ব্যক্তি এনেদৰে উদ্ধত মাৰণাস্ত্ৰলৈ আগবাঢ়ি যাব, কোনেও হয়তো তেওঁলোকে আগবাঢ়ি যোৱাৰ সাহস গোটাব নোৱাৰিব। আৰু যাৰ ফলশ্ৰুতিত এগৰাকী ব্যৱসায়ীক হত্যা কৰি নিবিঘ্নে পলাই গ'ল, আৰু যিখন বাইক উদ্ধাৰ হ'ল সেই বাইকখনৰ নম্বৰ প্লেট যেতিয়া আপুনি গভমেণ্ট ৰেজিষ্ট্ৰেশ্যনত যি চৰকাৰী পঞ্জীয়নত যেতিয়া আপুনি চাৰ্চ কৰি চাব, তাত তেওঁলোকে আচলতে ভুৱা দেখা যায়, অৰ্থাৎ তেওঁ কোনো ধৰণৰ নাম তাত নাহে। গতিকে তাৰ পৰা এটা কথা ক'ব পাৰি, হয়তো সেই বাইকখনো চুৰি হ'ব পাৰে, বা বাইকখনৰ নাম্বাৰ প্লেট যিটো লগোৱা আছিলে সেয়া হয়তো ভুৱা হ'ব পাৰে, এনেকুৱা ধৰণৰ প্ৰশ্ন আহি পৰিছে। গতিকে বহু ধৰণৰ প্ৰশ্ন আহি পৰিছে, ইয়াত প্ৰফেচনেল কিলাৰ প্ৰশ্ন আহি পৰিছে, ইয়াত বিশেষকৈ ধন দাবীৰ ঘটনা হ'ব পাৰে, ইয়াত যিহেতু বিহাৰৰ এটা লীগ আছে, সেই সকলো দিশ চালি যে চাই আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আগবাঢ়িছে। যদিও এই মুহূৰ্তলৈ কিন্তু এক পথাত কোনো ধৰণৰ ক্ৰু বুলি ক'লে ভুল হ'ব, আচলতে এই ঘটনাত জড়িত বাস্তাবাদে হওক, এই ঘটনাৰ মূল মটিভ কি সেয়া কিন্তু এই মুহূৰ্তলৈ আৰক্ষীয়ে স্পষ্ট কৰা নাই। যদিও বা তেওঁলোকে যদি ক'ৰবাত তেওঁলোকৰ তথ্য লাভ কৰিছে, কিন্তু তেওঁলোকে কালিৰ দিনটো তেওঁৰ হাতত কোনো ধৰণৰ নগদ ধন আছিল নেকি, বা কিমান পৰিমাণৰ ধন আছিল সেয়া লুট কৰি নিছে নেকি, বা কিবা লুট কৰি নিয়া হৈছে নেকি কালিৰ দিনটো তেওঁৰ হাতৰ পৰা, মোবাইল ফোনেই হওক বা তেওঁৰ যদি অলংকাৰ পৰিধান কৰি আছিল? নাই, সেইটো আমি সোধা আছিলে, তেওঁৰ যিগৰাকী বন্ধু আছিলে তেওঁক আমি সুধিছিলোঁ যে তেওঁ নগদ আচলতে বহুত ধন লৈ আহিছিল নেকি। গতিকে তেওঁ এটা বস্তু সন্দেহ কৰিছিলে যে হয়তো সেই দুৰ্বৃত্তই ভাবিছিলে যে সেই ব্যৱসায়ীগৰাকীয়ে হয়তো বহুত টকাৰ লগত ধন লৈ তেওঁ ঘৰলৈ আহিছিলে, কিন্তু তেওঁ যোৱাকালি তেওঁৰ হাতত 5,000 টকা থকা বুলি আমি জানিবলৈ পাইছিলোঁ। হয়তো সেই ধন তেওঁলোকে বিচৰা ধন নোপোৱাৰ বাবে হয়তো তেওঁক হত্যা কৰিলে নেকি, এনেকুৱা ধৰণৰ এটা প্ৰশ্নবোধক হৈ পৰিছে। কিন্তু আমি যিমানটো জানো, তেওঁ কালি হাতত তেওঁ যেতিয়া ঘৰলৈ ঘূৰি আহিছিলে, তেওঁৰ হাতত 5,000 টকা আছিলে, তাৰ পৰা তেওঁ বেছি টকা লৈ অনা নাছিলে। গতিকে তেনেক্ষেত্ৰত সেই ধন নোপোৱাৰ বাবে হত্যা কৰিব, এনেকুৱা বহু প্ৰশ্ন, বৃহৎ প্ৰশ্ন এই মুহূৰ্তত অৱতাৰণা কৰিছে। যি নহওক তদন্তত স্পষ্ট হ'ব, যি নহওক আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই দিছে, হয়তো কিছুসময় পাছতে হয়তো তেওঁলোকৰ বক্তব্য ৰাখিব, তাৰ পাছত আমি ক'ব পাৰি যে এই প্ৰক্ৰিয়া বা এই ঘটনাৰ বাস্তাৱায়িত কি, বা এই ঘটনাৰ মটিভ কি আছিলে। কিন্তু যি নহওক পুনৰবাৰ গুৱাহাটী মহানগৰীৰ প্ৰতিজন নাগৰিকে ভাবিবলৈ বাধ্য হৈছে তেওঁলোকৰ নিজৰ নিৰাপত্তাক লৈ।
ধন্যবাদ জনাইছো ভাস্কর আপোনালৈ। আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে আসলতে মহানগৰবাসী নিৰাপত্তা কিমান, মহানগৰ আৰক্ষী দিব পাৰিছে কিমান সুৰক্ষিত, মহানগৰবাসী যিহেতু ঘৰৰ ভিতৰতো এগৰাকী বৃদ্ধ মহিলা কিছুদিন পূৰ্বে কালাপহৰত নিষ্ঠুৰভাৱে হত্যা কৰি থৈ যোৱা হৈছে, তাৰপিছতে ঘৰৰ বাহিৰতো নিজেই নিজৰ পদূলি মুখতে এনেদৰে এগৰাকী ব্যৱসায়ীয়ে মৃত্যু সাৱটি ল'বলগীয়া ঘটনা সংঘটিত হৈছে। আৰু তেওঁৰ দুৱাৰ মুখত খাপি থকা দুই দুৰ্বৃত্তই অস্ত্ৰধাৰী দুৰ্বৃত্তই গুলিয়াই পলায়ন কৰিছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে এতিয়ালৈকে জানিব পৰা হোৱা নাই আক্ৰমণৰ কাৰণ কি আছিল, কিন্তু যিগৰাকী ব্যক্তি অদেশ কুমাৰ যাদৱ তেওঁ ব্যৱসায়ী এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী আছিল, কিন্তু কালিৰ দিনটো তেওঁৰ হাতত নগদ 5,000 টকা থকা বুলিহে জানিব পৰা গৈছে। গতিকে সেই টকা লুট কৰিবলৈ আচলতে দুৰ্বৃত্তই গুলীচালনা কৰিছিল নেকি বা পূৰ্বতে কোনো ধৰণৰ ধনাবৃত্তৰ ঘটনা আছিল নেকি সেয়া এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই, যদিও আৰক্ষীৰ অনুসন্ধানত প্ৰকৃত তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে। অসমলৈ স্থানান্তৰিত হ'ব ইণ্ডিয়ান অইলৰ মুখ্য কাৰ্যালয়। এমাহৰ ভিতৰত স্থানান্তৰিত হ'ব ইণ্ডিয়ান অইলৰ মুখ্য কাৰ্যালয়। মহানগৰী বামুনী মৈদামত স্থাপন হ'ব স্থায়ী মুখ্য কাৰ্যালয়। প্ৰাথমিক পৰ্যায়ত ভঙাগড়ৰ ভাড়াঘৰৰ পৰাই চলিব কাম কাজ। কাৰ্যালয়টোৰ বাবে 7 বিঘাকৈ ভূমি আগবঢ়াইছে ৰাজ্য চৰকাৰে। উত্তৰ গুৱাহাটী পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে জনায় এই কথা। জনাইছো যে এমাহৰ ভিতৰতে স্থানান্তৰিত হ'ব ইণ্ডিয়ান অইলৰ মুখ্য কাৰ্যালয়। মহানগৰী বামুনী মৈদামত স্থাপন কৰা হ'ব স্থায়ী মুখ্য কাৰ্যালয়। প্ৰাথমিক পৰ্যায়ত ভঙাগড়ৰ ভাড়াঘৰৰ পৰা চলিব ইয়াৰ কাম কাজ। কাৰ্যালয়টোৰ বাবে ইতিমধ্যে 7 বিঘাকৈ ভূমি আগবঢ়াইছে ৰাজ্য চৰকাৰে। উত্তৰ গুৱাহাটী পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কথা ব্যক্ত কৰিছে। মই মন্ত্ৰী হোৱাৰ পিছত আমি অসমৰ মুখ্যমন্ত্ৰীক আলোচনা কৰিলোঁ যে যিকোনো উপায়েৰে অল ইণ্ডিয়াৰ মুখ্য কাৰ্যালয় অসমলৈ আনিব লাগিব। তাৰপিছত সিদ্ধান্ত হ'ল যে খুব সোনকালে একমাহৰ ভিতৰতে আমাৰ অল ইণ্ডিয়াৰ মুখ্য কাৰ্যালয় অসমলৈ অৰ্থাৎ গুৱাহাটীলৈ আহিব আৰু বামুনী মৈদাম পাৰ্মানেণ্ট অফিচ হ'ব। তাৰ কাৰণে ইতিমধ্যে 7 বিঘা মাটি আমাৰ অসম চৰকাৰে অল ইণ্ডিয়াক দিছে আৰু আমি ইতিমধ্যে অফিচটো কেনেকুৱা হ'ব তাৰ ডিজাইন ইতিমধ্যে কৰিবৰ কাৰণে আমি টেণ্ডাৰ কল কৰিছোঁ আৰু অস্থায়ী হিচাপে চলাবৰ কাৰণে এখন বিল্ডিং ইতিমধ্যে আমি ভঙাগড়ত চোৱা হৈছে। এই বিল্ডিংটোতে অস্থায়ী হিচাপে ইতিমধ্যে অল ইণ্ডিয়া মুখ্য কাৰ্যালয় চলিব। আৰু ইথানল সন্দৰ্ভত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ মন্তব্য, ইথানলক লৈ কোনো শংকাৰ কাৰণ নাই। 2025ৰ ভিতৰত দেশে 20% ইথানল বাইণ্ডিং তেল প্ৰস্তুত কৰিব পাৰিব। কুঁহিয়াৰ চাউল বা ধান খেৰৰ পৰা প্ৰস্তুত হ'ব ইথানল। অসমত চাউলৰ পৰা ইথানল প্ৰস্তুত কৰাৰ চিন্তা কৰা হৈছে। ইতিমধ্যে 7টাকৈ উদ্যোগৰ সৈতে চুক্তি সম্পন্ন হৈছে চৰকাৰৰ। ডিগবৈ শোধনাগাৰৰ উৎপাদন ক্ষমতা বৃদ্ধিৰ লক্ষ্য কেন্দ্ৰৰ। 1 মিলিয়নলৈ বৃদ্ধি হ'ব ডিগবৈ শোধনাগাৰৰ উৎপাদন ক্ষমতা। টাৰ্গেট বিশেষকৈ অসমত আমি এতিয়া ৰাইজৰ কথাই ভাবিছোঁ যে এই আমি 7টা যিটো পাৰ্টি ইতিমধ্যে আমি দিছোঁ তেওঁলোক মেক্সিমামে ইতিমধ্যে ৰাইজৰ পৰাহে ইথানল তৈয়াৰ কৰিব। আমি ধানৰ খেৰৰ পৰা ইতিমধ্যে ইথানল উলিয়াবৰ কাৰণে তাত এটা প্ৰজেক্টৰ কাম ইতিমধ্যে 900 কোটি টকাৰ কাম চলি আছে আপোনাক জনাইছোঁ। ঠিক তেনেকৈ আমাৰ নুমলীগড় ৰিফাইনত বাঁহৰ পৰা ইথানল উলিয়াবৰ কাৰণে ইতিমধ্যে এই প্ৰজেক্টৰ কাম ইতিমধ্যে চলি আছে, অহা বছৰতে কমপ্লিট হ'ব। আৰু তেনেকৈ ভাগ কৰি দিয়া হৈছে, ক'ৰবাত মই ক'লোঁ ধানৰ খেৰৰ পৰা হ'ব, ক'ৰবাত বাঁহৰ পৰা হ'ব, ক'ৰবাত চাউলৰ পৰা হ'ব, ক'ৰবাত কুঁহিয়াৰৰ পৰা হ'ব, ক'ৰবাত গোম ধানৰ পৰা ইথানল তৈয়াৰ কৰা হ'ব। আৰু আমি টাৰ্গেটটো থৈছোঁ 25 চনৰ ভিতৰত 20% আমি ব্ৰেণ্ডিং কৰি 20% আমি তেল ইথানল মিক্স কৰি আমি গাড়ীবিলাক চলাম। তেনেধৰণে সিদ্ধান্ত ইতিমধ্যে ভাৰত চৰকাৰ অৰ্থাৎ পেট্ৰলিয়াম মিনিষ্ট্ৰী লৈছে। সময় হৈছে আনটি বিৰতিৰ।